গাড়ীখন আমি যেনেকা তেনেকা ললে মই 3 লাখত দিব পাৰিম ওকে 3 লাখ টকা 26 সিটার ফোর্স ট্রাভেলার লৈ যাব পাৰিব কন্টাক্ট কৰক একেবাৰে কমৰ ভিতৰত মই 1.5 লাখত দিম এখন গাড়ী 1.5 লাখত এখন তেনেকুৱা ও এসি আছে না হয় এসি রানিং আছে হয় রানিং গাড়ী একো প্ৰবলেম নাপায় গাড়ীত এখন আমি একেবাৰে কম দামত দি আছো গাড়ীখন 95 ত অনলি নমস্কাৰ ৰিজু দেৱৰ আৰু এটা ভিডিঅ'ত আপোনালোকক স্বাগতম আজি মই আহিছো এখন কমাৰ্চিয়েল গাড়ী ডিলাৰত য'ত আপোনালোকে ট্ৰেভেলাৰৰ পৰা আৰম্ভ কৰি সব ধৰণৰ কমাৰ্চিয়েল গাড়ী পাব তো ভিডিঅ' সম্পূৰ্ণ চাব অকমান স্কিপ নকৰিব যাতে গোটেই গাড়ীবিলাকৰ ডিটেইলছ আপোনালোকে পায় আৰু ইয়াৰ পৰা আপোনালোকে কম দামত গাড়ী লৈ যাব পাৰিব তো সব গাড়ী ডিটেইলছ আপোনালোকক দিম আৰু ইয়াৰ পৰা যদি কিবা গাড়ী পাৰচেজ কৰে তেনেহ'লে চাই ল'ব ভেৰিফাই কৰি ল'ব টেষ্ট ড্ৰাইভ লৈ ল'ব কাৰণ মই ইনফৰমেশ্যন দিওঁ আৰু পুৰণা ভিডিঅ' মোৰ চাবৰ কাৰণে ওপৰত আই বাটনত গৈ মোৰ পুৰণা ভিডিঅ' চাব পাৰিব তো বলক আজিৰ এই ভিডিঅ' আৰম্ভ কৰা আৰু এখনকৈ গোটেই গাড়ীবিলাকৰ ডিটেইলছ আপোনালোকক দিওঁ তো আমি আছোঁ এতিয়া ইউজড কমাৰ্চিয়েল ভেহিকেল ডিলাৰ BPN টাটা মটৰ্ছত আৰু আমাৰ লগত আছে বিকাশ তেওঁৰ পৰা আগতে এড্ৰেছ লৈ ল'ম কোন জেগাত আছিলে বিকাশ নমস্কাৰ মোৰ নাম বিকাশ বিশ্বাস তো আমাৰ এড্ৰেছটো হৈছে আপোনাৰ যেটো বৰাগাঁও এক্সেল কেয়াৰ হস্পিটেল আমি একবাৰ দেখুৱাই দিম এইটো এক্সেল কেয়াৰৰ বোৰ্ড দেখা পায় এই ডিলাৰৰ পৰা একবাৰ চাই লওক তাৰ অপজিট সাইডত আহিলে হ'ল অপজিটত আছে BPN গেটত লিখাই আছে সেকেন্ড ডিলাৰশিপ বুলি ডাঙৰকে বেনাৰ লগোৱা আছে আচ্ছা আৰু ইয়াত আহি কল কৰিলে হ'ল এপেলো এক্সেল কেয়াৰ গুৱাহাটী আহি কল কৰিব বাকিতে দাদাক মই এটা সম্বোধন বিচাৰিছো আমাৰ BPN টাটা মটৰ্ছৰ ফালৰ পৰা তো এওঁকো দি দিছে চাই লওক আমাৰ কেমেৰা কৰি থাকে একচুৱেলি মোৰ লগৰে হয় তো বিকাশৰ লগত আমি বেছি দেৰি নকৰোঁ একদম গাড়ীৰ ডিটেইল দেখুৱাম ক'ৰ পৰা ষ্টাৰ্ট কৰিবা এইখিনি পৰা ষ্টাৰ্ট কৰিম আপোনাক এই স্কুলৰ কাৰণে যিখন আমাৰ হেৰি মেজিক এক্সপ্ৰেছ স্কুলৰ কাৰণে এইখন একচুৱেলি স্কুলৰ ল'ৰা ছোৱালী দিব আনাৰ কাৰণে আনিয়াৰ কাৰণে ধুনীয়া হৈ আছে এইখন গাড়ী এখন গাড়ী ল'ব পাৰে এখন গাড়ী আপোনাৰ সবখিনি ঠিকে আছে অলপ টুকটাক কিবা আছে যদি আমাৰ ফালৰ পৰা এইখিনি কাম খাজনি কৰি দিয়া আস্কিং কিমান এইখনৰ আপোনাৰ মডেলটো হৈছে আপোনাৰ 2019 মডেল এইটো প্ৰাইচটো হ'ব আপোনাৰ 250 2,50,000 টকা তো এইখন স্কুল ভ্যান মেজিক 2,50,000 লৈ যাব পাৰিব আৰু দামো কম হৈ যাব কাগজ পাতি ওকে পাব আৰু তাৰ পৰা অলপ কমাই দিম নেক্সট কি গাড়ী দেখুৱাবা নেক্সট দেখাম মই এস গোল্ড হয় কোৱা 2019 ৰ গাড়ী 2019 ৰ গাড়ী এখন ওকে গাড়ীখনৰ আপোনাৰ সব ঠিকে আছে টায়াৰ চায়াৰ আপোনাৰ 70% আছে অলৰেডি গাড়ীখনৰ বডি যদি কিবা ইস্যু আছে এটো আমাৰ ফালৰ পৰা কৰি দিয়া যাব এইখনৰ আমি প্ৰাইচটো ৰাখিছো 270 2,70,000 তাৰ পৰাও কমিব পছন্দ হয় ওকে নেক্সট আছে আপোনাৰ এস মেগা এক্সেল এইখন আপোনাৰ 2018 ৰ গাড়ী গাড়ীখন সম্পূৰ্ণ টিপটপ হৈ আছে গাড়ী নিকে ডাইৰেক্ট ভাড়া মাৰিব পাৰিব একো প্ৰবলেম নাই গাড়ীখনৰ এইটো প্ৰাইচ ৰাখিছো আমি 260,000 হয় নেগোশিয়েবল তাৰ পিছতো হ'ব নেগোশিয়েবল হ'ব এইখন সেলত নে হয় কোৱা এইখন আছে আপোনাৰ এস গোল্ড 2019 ৰ গাড়ী এইখনৰ আপোনাৰ সব ঠিকে আছে অলপ যদি কিবা কৰিব লগা আছে আমি কৰি দিম সব আমাৰ ফালৰ পৰা তো এইখনৰ প্ৰাইচটো ৰাখিছো আমি 260 হয় ওকে তো নেক্সট আমি দেখুৱাই দি আছো এখন এপে ৰেড কালাৰৰ হয় এইখন আপোনাৰ ৰেড কালাৰৰ কোৱা জিপ এক্সেল হয় হয় সৰি এপে নহয় জিপ এক্সেল টাটাৰ হয় হয় এইখন 2019 ৰ গাড়ী এইখন আমি একেবাৰে কাগজ পাতি কৰি সবখিনি যিমান কাম চাম আছে গাড়ীখনৰ এভৰিথিং কৰি কিনে 1.5 লাখত দি দিম 1.5 লাখত হয় মেজিকখন সেলত নে হয় হয় এইখনো সেলত আছে এইখনৰ আপোনাৰ 2019 ৰ গাড়ী হয় গাড়ীখন আপোনাৰ গোটেইখিনি কৰি মিলি কিনে আমাৰ ফালৰ পৰা সবখিনি কৰি দিয়া যাব গাড়ীখনৰ আপোনাৰ লাষ্ট মই 270 দিব পাৰিম 270 তাৰ পৰা কমিব যদি গাড়ী পছন্দ হয় ওকে নেক্সট আছে এখন মালটনা গাড়ী জেনন পিকআপ ফ্ৰণ্টৰ পৰা একবাৰ দেখুৱাই দিম ফাইনান্স হ'বনে এখন গাড়ী অলৰেডি ফাইনান্স নহব এখন 14 ৰ গাড়ী হয় আচ্ছা কিমান এখনৰ আস্কিং এখন গাড়ী আপোনাৰ 260 ৰাখিছো 260 জেনন হয় হয় পিকআপ 2014 মডেল ওকে পছন্দ হয় তাৰ পৰাও কমিব দাম আৰু কমিব হয় হয় টাটা জিপ এক্সেল হয় এইখনও জিপ এক্সেল আছে এইখন 2018 ৰ গাড়ী গাড়ীখন সম্পূৰ্ণ চাক ধুনীয়া হৈ আছে গাড়ীখন নিকে একো কাম নাই গাড়ীখন যদি লয় আপোনালোকে হেৰি এই 160 দিলে হ'ব 160 হয় তাৰ পৰা কমিব ওকে প্ৰাইভেট গাড়ী এখন আছে একদম কম দামত পাব স্কুটিৰ পৰাও কম দামত পাব ইন্ডিগো ECS হয় কোৱা এইখন গাড়ী আপোনাৰ হৈছে 2011 মডেল এসি আছে নে হয় এসি ৰানিং আছে হয় ৰানিং গাড়ী একো প্ৰবলেম নাপায় গাড়ীত এখন আমি একেবাৰে কম দামত দি আছো গাড়ীখন 95 ত অনলি তো 95 ত লৈ যাব পাৰিব এখন ইন্ডিগা ECS য'ত এসি মিউজিক সিস্টেম পাৱাৰ ষ্টিয়াৰিং সব ইনবিল্ড আছে নেকি হয় এভৰিথিং আছে এইখনো সেলত নে হয় এইখন কোৱা এইখন DIEX 2015 মডেল হয় এইখনৰ বেছিভাগ আপোনাৰ হাৰ্ডৱেৰ দোকানৰ কাৰণে এইখন গাড়ী বেষ্ট হয় ইটা বালি চালি নিবৰ কাৰণে সিমেন্ট বনাৰ কাৰণে এইখন গাড়ী সব ইঞ্জিন সব ওকে হৈ আছে এইখন গাড়ী মই লাষ্ট দিব পাৰিম 250 250 ত এখন আহি যাব হয় হয় ওকে
এইখন কি এইখন আছে আপোনাৰ একেবাৰে কম দামত গাড়ীখন দি আছো BS3 বহুতে BS3 গাড়ী বিচাৰে আজিকালি মাৰ্কেটত নাপায় BS3 পৰত তো এইখন গাড়ী 2015 ৰ গাড়ী হয় গাড়ীখন একেবাৰে কাগজ পাতি কৰি কিনে 95 ত দিব পাৰিম 95 তাৰ পিছতো কমিব যদি 95 ত জিপ এক্সেল লৈ যাব পাৰিব তাৰ পৰাও কম হৈ যাব নেকি আৰু ফিক্স নহয় কোনো ৰেট এইখন হৈছে আপোনাৰ RX পিকআপ এইখন আপোনাৰ 2012 ৰ গাড়ী গাড়ীখন এভৰিথিং সব ৰানিং কন্ডিশন আছে গাড়ীখন একেবাৰে কমৰ ভিতৰত মই 1.5 লাখত দিম এইখন গাড়ী 1.5 লাখত এইখন ওকে গাড়ীৰ মডেল আপোনাৰ 2012 টাটা কি আছিল RX পিকআপ মাত্ৰ 1.5 লাখ টকা দিম 1.5 লাখত লৈ যাব পাৰিব জেনন আৰু এখন আছে হয় এখনো জেনন পিকআপ এখন আছে 2014 মডেল এখন গাড়ী একেবাৰে সম্পূৰ্ণ টিপটপ হৈ আছে এখন গাড়ী ল'ব খুজিলে আপোনাৰ লাষ্ট মই 250 দিব পাৰিম 250 হয় 2,50,000 তো কমাৰ্শিয়াল গাড়ী যদি ল'ব বিচাৰে 1.5 লাখ 2 লাখ 95,000 টকাত ল'ব পাৰিব কিন্তু তাৰ পৰাও কম হ'ব এইখন চাক 26 সিটাৰ ফোর্স ট্রাভেলার অসমত ইউজড কার মার্কেটত হয়তো আজিলৈকে আপোনালোকে ফোর্স ট্রাভেলার ইউজডত চোৱা নাই কিন্তু আজি আপোনালোকক আমি দেখাই আছো তো কোৱা এইখনৰ ডিটেইলস এইখনৰ আপোনাৰ হৈছে 2014 মডেলৰ গাড়ী গাড়ীখনত 23 সিটাৰৰ কেপাসিটি আছে গাড়ীখন সম্পূৰ্ণ ধুনীয়া ৰানিং গাড়ী আছে একো প্ৰবলেম নাই তো গাড়ীখন আমি যেনেকা তেনেকা ললে মই 3 লাখত দিব পাৰিম ওকে 3 লাখ টকা 26 সিটাৰ ফোর্স ট্রাভেলার লৈ যাব পাৰিব কন্টাক্ট কৰক বিকাশ বিশ্বাসৰ লগত নাম্বাৰ আহি আছে তো নেক্সট কি গাড়ী দেখুৱাবা নেক্সট দেখাম এখন ধুনীয়া গাড়ী ইন্ট্ৰা V10 হয় আমি আহি গৈছো ইন্ট্ৰা V10 ৰ ওচৰত কোৱা এইখন গাড়ী আপোনাৰ 2021 ৰ গাড়ী এই গাড়ীখন একেবাৰে কোনো এটা কামো নাই গাড়ীখনত গাড়ীখন নি কিনে ভাড়া মাৰিব পাৰিব এইখন আপোনাৰ কাগজ পাতি কৰি কিনে মই 430 দিব পাৰিম গাড়ীখন 430 তাৰ পৰা কমিব যদি তাৰ পৰা কমিব হয় কমিব ওকে নেক্সট এখন আছে বুলেৰো পিকআপ হয় কোৱা এইখন আছে 2009 মডেলৰ গাড়ী এইখন গাড়ী আপোনাৰ কাগজ পাতি কৰি কিনে মই একেবাৰে কমৰ ভিতৰত 230 দিব পাৰিম 230 বুলেৰো পিকআপ হয় ওকে মজা নেক্সট কি গাড়ী দেখুৱাবা নেক্সট আৰু এখন আছে আমাৰ হেৰি সুপ্ৰ এইটো সাইডত হয় হয় কোৱা এইখন আছে 2017 মডেলৰ গাড়ী গাড়ীখনৰ টিপটপ হৈ আছে ইঞ্জিল গাড়ী গাড়ীখন যদি কোনোবা ল'ব বিচাৰিছে তেতিয়ালে এইখন গাড়ী মই আপোনাৰ 270 দিব পাৰিম 270 হয় তাৰ পৰা কমিব যদি গাড়ীখন পছন্দ হয় ওকে তাৰ পৰাও কম হৈ যাব ন তো নেক্সট কোৱা জিপ এক্সেল আমাৰ তাত এভেইলেবল আছে 50 খনমান গাড়ী একেলগে উঠাইছো অকচনৰ গাড়ী আমি জিপ এক্সেল একেবাৰে কমৰ ভিতৰত 140 পালে দি দিম গাড়ীবিলাক এইবিলাক সব জিপ এক্সেল যিমান জিপ এক্সেল লাগে আপোনালোকে কন্টাক্ট কৰিব লাগিব কন্টাক্ট কৰিলে পাই যাব আপোনাৰ ফোন নম্বৰ আহি আছে কন্টাক্ট কৰিব পাৰে আৰু যিমান আৰু গাড়ী হয়তো আমি দেখুৱা নাই ভিডিও লম্বা হৈ যাব যিকোনো ধৰণৰ কমাৰ্শিয়াল গাড়ী লাগিলে কন্টাক্ট কৰিব পাৰে নাম্বাৰ আহি আছে আকৌ আহি যাম আমি যেতিয়া ষ্টক আপডেট হ'ব আজিৰ ভিডিও ইমানেই আৰু এই ভিডিও চোৱাৰ বাবে ধন্যবাদ